ৰক্তাফ গ্ৰহমণ্ডলক লৈ প্ৰতিদিনে ন ন পৰীক্ষা চলাই আছে আমেৰিকাৰ মহাকাশ গৱেষণা সংস্থা নাছাই। শেহতীয়াকৈ নাছাই প্ৰেৰণ কৰা কিউৰিয়াচিটি ৰোভাৰে প্ৰেৰণ কৰিছে মংগলক লৈ আশাব্যঞ্জক চিত্ৰ। এই ছবিত দেখিবলৈ পোৱা গৈছে মংগলৰ আকাশত কলীয়া ডাৱৰ। পূৰ্বেও মংগলৰ আকাশত ডাৱৰ দৃশ্যমান হৈছিল যদিও এইবাৰ এই ডাৱৰে বিজ্ঞানীসকলৰ মাজত কৌতূহল সৃষ্টি কৰিছে, কাৰণ পূৰ্বতে ৰঙা গ্ৰহ মংগলৰ আকাশত এনে ডাৱৰ দৃশ্যমান হোৱা নাছিল। পূৰ্বতে দৃশ্যমান হোৱা ডাৱৰ আছিল অতি অস্পষ্ট। কিউৰিয়াচিটি ৰোভাৰে ৰঙা গ্ৰহটোৰ বক্ষত দীৰ্ঘদিন ধৰি চলাই আছে বিভিন্ন অনুসন্ধান। শেহতীয়াকৈ কলীয়া ডাঠ ডাৱৰ মংগলৰ আকাশত দৃশ্যমান হোৱাৰ পাছতে জ্যোতিৰ্বিজ্ঞানীসকলে ধাৰণা কৰিবলৈ লৈছে গ্ৰহটোত জীৱৰ অস্তিত্ব এতিয়াও বৰ্তি আছে। অৰ্থাৎ পৃথিৱীৰ আকাশত দৃশ্যমান হোৱা ডাৱৰৰ দৰে অনুৰূপ ডাৱৰ মংগলৰ আকাশত সৃষ্টি হোৱাৰ পাছত বিজ্ঞানীসকলে ধাৰণা কৰিবলৈ লৈছে যে গ্ৰহটোত পৃথিৱী সদৃশ পৰিঘটনা সঘনে ঘটি আছে। অৱশ্যে এয়া এতিয়াও পৰীক্ষা নিৰীক্ষাৰ মাজতে আছে। সাধাৰণতে মংগলৰ আকাশত অতি সাধাৰণ শুকান মেঘৰ আৱৰণ দৃশ্যমান হৈছিল পূৰ্বৰ দিনবোৰত। কিউৰিয়াচিটি ৰোভাৰে প্ৰেৰণ কৰা ছবিৰ পাছতে মংগল সন্দৰ্ভত বহু চিন্তা সলনি হৈছে জ্যোতিৰ্বিজ্ঞানীসকলৰ। ইণ্টাৰনেশ্যনেল ডেস্ক, নিউজ নেষ্ট।